নিহিতভাৱে মোৰ মাতৃভাষাই যেতিয়া ধ্ৰুপদী ভাষাটো সদায় আছিলেই, কিন্তু ৰাষ্ট্ৰীয় স্বীকৃতি যেতিয়া লাভ কৰে সেইটো এজন নিজৰ ভাষাৰ সন্তান হিচাপে মাতৃভাষা, গতিকে মোৰ মাতৃয়ে যেতিয়া ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছে সেইটো সন্তান হিচাপে আমাৰ সকলোৰে কাৰণে গৌৰৱৰ বিষয়। আমি সেই ধ্ৰুপদী ভাষা আমাৰ যোগ্যতা আৰু আমাৰ প্ৰাপ্য, কাৰণ আপুনি মহাপুৰুষ শংকৰদেৱৰ পৰা আৰম্ভ কৰি পদ্মনাথ গোহাঁই বৰুৱাৰ পৰা আৰম্ভ কৰি আৰু একেবাৰে ৰামায়ণ মহাভাৰতৰ যুগৰ পৰা অসমীয়া ভাষাৰ যিটো শৈলী, সেই শৈলী সদায় ধ্ৰুপদী, আৰু আজি ৰাষ্ট্ৰীয় স্বীকৃতি পাইছে, আমি ভাল পাইছোঁ, আমি গৌৰৱান্বিত। আচ্ছা,